বিশ্বকাপ আয়োজনৰ পৰা আঁতৰি আহিল আমেৰিকা মেক্সিকো। চলিত বৰ্ষতে আমেৰিকাত কোপা আমেৰিকা ফুটবল টুৰ্ণামেণ্ট। চলিত বছৰতে দুটা বিশ্বব্যাপী অনুষ্ঠান আয়োজন কৰাৰ দায়িত্ব লৈছে আমেৰিকাই। টি টুৱেণ্টি বিশ্বকাপৰ পাছত কোপা আমেৰিকা ফুটবলো দেশখনত অনুষ্ঠিত হ'ব। ইয়াৰ পিছত 2026 চনৰ ফিফা ফুটবল বিশ্বকাপ অনুষ্ঠিত হ'ব আমেৰিকাতে। ক্ৰীড়াৰ বজাৰখন দখল কৰিবলৈ দেশখন কিমান আগ্ৰহী হৈ পৰিছে সেয়া এই প্ৰতিযোগিতাসমূহ আয়োজন কৰাৰ বাবে তেওঁলোকৰ প্ৰচেষ্টা দেখিয়ে বুজিব পাৰি। মহিলা বিশ্বকাপ ফুটবল আছে 2027 চনত। আমেৰিকায়ো প্ৰতিযোগিতাখন আয়োজন কৰাৰ বাবে উদ্যোগী আছিল যদিও পাছত নাম প্ৰত্যাহাৰ কৰে। আমেৰিকাৰ লগতে আন এখন চুবুৰীয়া দেশ মেক্সিকোয়েও 2027 চনৰ মহিলা বিশ্বকাপ আয়োজন কৰিব বিচাৰিছিল। দুয়োখন দেশ একেলগে এই প্ৰক্ৰিয়াৰ পৰা আঁতৰি আহিছে। ইয়াৰ কাৰণ হিচাপে সংবাদ মাধ্যম বিচিচিয়ে 2031 চনৰ বিশ্বকাপ আয়োজনৰ ওপৰত তেওঁলোকৰ মনোযোগৰ বিষয়ে ব্যাখ্যা কৰিছে। পৰৱৰ্তী মহিলা বিশ্বকাপৰ আয়োজক বাছনি কৰিবলৈ মাত্ৰ 3 সপ্তাহ বাকী থকা অৱস্থাত আমেৰিকা আৰু মেক্সিকোৱে কৰিলে এই ঘোষণা। ব্ৰাজিল, জাৰ্মানী আৰু বেলজিয়াম, নেডাৰলেণ্ডে যৌথভাৱে নিলামৰ বাবে নাম দিছে। ফলত 2027 চনৰ মহিলা বিশ্বকাপৰ আয়োজক হিচাপে এই দুটা দলৰ পৰা নিৰ্বাচিত কৰা হ'ব। 17 মে'ত বেংককত অনুষ্ঠিত হ'বলগীয়া ফিফা সন্মিলনত আয়োজকৰ নাম চূড়ান্ত কৰা হ'ব। এক বিবৃতিত ইউএছ ছকাৰ আৰু মেক্সিকান ফুটবল ফেডাৰেশ্যনে 2031 চনৰ বিশ্বকাপত সমান পৰিমাণৰ বিনিয়োগ কৰিব বিচাৰিব বুলি কয়, যিটো পুৰুষৰ বিশ্বকাপত সমান বিনিয়োগৰ ইতিহাসত প্ৰথমবাৰৰ বাবে হ'ব। বিবৃতিটোত কোৱা হয়, 2027 চনৰ বিশ্বকাপৰ পৰা আঁতৰি আহি আমি 2026 চনৰ প্ৰতিযোগিতাখন অধিক সফলতাৰে আয়োজন কৰিবলৈ সক্ষম হ'ম আৰু আয়োজক চহৰ, অংশীদাৰ আৰু সংবাদ মাধ্যমৰ সম্পত্তিৰ প্ৰতি সমৰ্থন বৃদ্ধি কৰিব পাৰিম। একে সময়তে আমি 2031 চনৰ বিশ্বকাপত অভিলেখ সংখ্যক দৰ্শকক জড়িত কৰিব বিচাৰিছো। পুৰুষৰ বাবে 2026 চনৰ ফিফা বিশ্বকাপ আয়োজন কৰিব আমেৰিকা, মেক্সিকো আৰু কানাডাই। আয়োজকসকলৰ বিবৃতিত কোৱা হৈছে, বিশ্বকাপ প্ৰতিযোগিতা আয়োজন কৰাটো এটা ডাঙৰ কাম। ইয়াৰ বাবে অধিক সময় থাকিলে আমি আমাৰ প্ৰস্তুতি বৃদ্ধি আৰু সমগ্ৰ বিশ্বতে প্ৰভাৱ সৃষ্টি কৰাত মনোনিৱেশ কৰিবলৈ সক্ষম হ'ম। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।